মৌমাখিয়ে দিব কোভিডৰ ৰিপৰ্ট। কোভিড ভাইৰাছৰ দ্ৰুত পৰীক্ষাৰ পদ্ধতিৰ সন্ধানত বিজ্ঞানী। বিশ্বজোৰা ট্ৰাক সৃষ্টি কৰা কৰোনা ভাইৰাছৰ অৱস্থিতি ধৰা পেলোৱাৰ কামত মৌমাখি ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত পৰীক্ষা নিৰীক্ষা আৰম্ভ কৰিছে নিউজিলেণ্ডৰ এডল বিজ্ঞানীয়ে। বৰ্তমান প্ৰচলিত কৰোনাৰ পৰীক্ষাৰ নমুনা সংগ্ৰহ পৰা আৰম্ভ কৰি চূড়ান্ত ফলাফল পাবলৈ লগা সময় আৰু খৰচৰ মাত্ৰা এই প্ৰক্ৰিয়াই হ্ৰাস কৰিব বুলি ধাৰণা কৰা হৈছে। মৌমাখিৰ ঘ্ৰাণ শক্তিক এই ক্ষেত্ৰত ব্যৱহাৰ কৰিছে বিজ্ঞানীসকলে। মৌমাখিক প্ৰদান কৰা হৈছে বিশেষ প্ৰশিক্ষণ। প্ৰশিক্ষিত মৌমাখিবোৰে মানৱ শৰীৰৰ গোন্ধ লৈয়ে কোভিড নাইণ্টিনত আক্ৰান্ত লোকক চিনাক্ত কৰিব পাৰে। নেডাৰলেণ্ডৰ ৱাজেনিনজেন বিশ্ববিদ্যালয়ৰ জৈৱ প্ৰকৌশল চিকিৎসা গৱেষণাগাৰত এই বিশেষ মৌমাখিৰ প্ৰশিক্ষণ চলি আছে। বিশ্ববিদ্যালয়খনৰ ভাইৰলজিৰ অধ্যাপক উইন ভেন ডাৰপয়েলে কয়, মৌমাখিবোৰক কোভিড নাইণ্টিনত ভুগি থকা ৰোগীক চিনাক্ত কৰিবলৈ দিয়া প্ৰশিক্ষণত দেখা গৈছে মৌমাখিবোৰে কোভিড নাইণ্টিন চিনাক্ত কৰাৰ সময়ত স্বতঃস্ফূৰ্তভাৱে তেওঁলোকৰ দীঘল আৰু সূক্ষ্ম সুং সম্প্ৰচাৰিত কৰিবলৈ সক্ষম হয়। প্ৰশিক্ষণৰ নিয়ম অনুযায়ী কৰোনা চিনাক্ত কৰাৰ পাছত মৌমাখিক পুৰস্কাৰ হিচাপে চেনীযুক্ত পনীয় দিয়া হৈছে আৰু চিনাক্ত কৰিব নোৱাৰা মৌমাখিক এনে পনীয় দিয়া হোৱা নাই। সম্প্ৰতি গৱেষণাগাৰত 150টা মৌমাখিক এনে প্ৰশিক্ষণ দি থকা হৈছে। ভাইৰলজিৰ অধ্যাপক পোৱেলে প্ৰকাশ কৰা মতে এতিয়ালৈ কোভিড চিনাক্তকৰণ মৌমাখিৰ ব্যৱহাৰেৰে 95% শুদ্ধতাৰ প্ৰমাণ পোৱা গৈছে। অতি সংবেদনশীল এই পদ্ধতিক লৈ বিজ্ঞানী দলে কৰি থকা প্ৰক্ৰিয়াত কৰোনা চিনাক্তকৰণ বৈজ্ঞানিক সূত্ৰ নিশ্চিত হোৱা নাই যদিও এই ক্ষেত্ৰত সাফল্য লাভ কৰাৰ আশা ৰাখিছে বিজ্ঞানী দলে। কৰোনা চিনাক্তকৰণত যদি এয়া এক নিৰ্ভৰযোগ্য আধাৰ হৈ উঠে তেন্তে দুখীয়া আৰু জনবহুল ৰাষ্ট্ৰৰ বাবে ই সুবিধাজনক হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, ঈশান নিউজ।